এটা আমার লাস্ট ক্লাস ইয়ার পিছত আৰু জিন্দেগি নপঢ়ো জিন্দেগি 3 বছৰৰ কমছে কম দাড়ি গিদাল মাই অ তাকো কনিব পৰা কি দাড়ি গিদাল মানে হোৱাট এ পে হোৱাট এ পে হ্যালো এভরিওয়ান ওয়েলকাম ব্যাক টু মাই ইউটিউব চ্যানেল বাই উইথ স্পেনি বাই আৰু আজি আমাৰ হৈছে লাষ্ট ডে অফ কলেজ লাইফ কবলৈ বিৰাট বেছি দুখ লাগিছে কিন্তু উপায় নাই সবৰে জীৱনততো এইটো দিন আহে আৰু ভাবিছোঁ সকলোৰে ফিলিংছখিনি অকণমান আপোনালোকৰ আগত শ্বেয়াৰ কৰোঁ কেনেকুৱা লাগিছে যোগাৰ কৰিছে ৰাইজে কিয় ইমান মুখখন ফুলাই আছ কেলে বহুত ভাল লাগিছে আৰু এইবিলাক ভিডিঅ' ল'ৰা ছোৱালীৰ লগত বহি আমি চাম যেতিয়া এনভাইৰনমেণ্টটো বহুত কান্দো কান্দো হৈছে আজি আমাৰ লাষ্ট ক্লাছ ইয়াৰ পিছত আৰু জিন্দেগীত নপঢ়ো এইবিলাক একো নহয় নমস্কাৰ মোৰ নাম ৰতীন বসুমতাৰী এই মোৰ বন্ধুসকল এতিয়া কোৱা কি ক'বা কি ক'ম আৰু এতিয়া ভাবিয়ে নাপাইছো ন এশ হ'ল পঢ়া শুনা আমাৰ হয় নাই বাকী ভাবি নাপাইছো ভাবি নাপাইছো ন ইয়াৰ পিছত কি কৰিম কি নকৰোঁ একেবাৰে ভাবি পোৱা নাই চাওঁ ক'ত যায় আৰু এইফালে কোৱা এতিয়া ভাল কোৱালিটিত লৈছো মানে আমাৰ ডান্সাৰ বেয়া লাগিব মানে নাচ নাচ হয় তো এতিয়া আৰু এনেকুৱা নাপাওঁ চবকে একেলগে মনত পৰিব কি কম আৰু মই 3 বছৰ একেলগে গোটেইকেইটাৰ লগত কটালোঁ আজি সেই আমাৰ ক্লাছ তো যিমান হওক বেয়া লাগিছে সবৰে ভাল হওক তাকে আৰু সেৱা কৰি কেনে কামনা কৰিছোঁ আৰু হয় কি কম আৰু দেখা দিছো ছোৱালী দাড়ি আহি গ'ল ন 3
বছৰৰ কমছে কম দাড়ি কেডাল মানে তাক বনিব পৰা কি দাড়ি কেডাল মানে হিলা ৰৈ বহুত ভাল লাগে তাক বনিব পৰাকে লাগি হৈছে দে আমাৰ সবকে অথৰিৰ পৰা সুবালে এটা আপোনাৰ অনুভৱ কওক নমস্কাৰ মানুহক ফোন কৰি কিমান চুবাম বুলি আপোনাৰ আশা আছে এখনো নাই আপুনি নিকিনিলে অ'কে আপুনি কিতাপক মানে ফলো নকৰে অ'কে এইটো ক্লিপ আপলোড হ'বনে নিকিনে নিকিনে নিজৰ জ্ঞানৰ পৰা পাৰিব দহটোমত পাৰিব দহটোমত পাৰিব কি কম কি কবা লাষ্ট ডে সবকে মিছ কৰিম তোমাক স্পেচিয়েলি মিছ কৰি আৰু ৰূপা দে তুমি বহুত ভাল ছোৱালী হয় আইঅ ভাল লাগে থেংক ইউ বহুত ফূৰ্তি পাতি ৰশিকা কথা পাতিছে পিছত আহিব ঐ ক ক এফালৰ পৰা তোৰ ফিলিংছবোৰ কৈ যা ফিলিংছটো কি বুলি এইটো কম বেয়া লাগিছে আজি ফাইনেলি যামগে আৰু সববোৰ মানুহ লগ পালোঁ ইমান দিনৰ পিছত ভাল লাগিছে আৰু লগ পায়ে আছোঁ লগ আজিৰ পৰা শেষ হ'ব আৰু এইটো জাৰ্ণি ইয়াতে আৰু ভাল লাগিল ইমানখিনি এক্সপিৰিয়েঞ্চেছ মেমৰিজ হোৱাৰ কাৰণে ৰিল কুইন আমাৰ কৰবী কি ক'বা পাঁচ বছৰীয়া যাত্ৰা শেষ হ'ব পলাইছে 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 পাঁচ বছৰীয়া যাত্ৰা বহুত দিন যদিও নাপালোঁ কেইদিনৰ কাৰণে তো এতিয়া মানে বেয়া লাগিছে বাৰু লগ সকলোকে এৰি যাম ডিপাৰ্টমেণ্টৰ সকলো ৰাজনত যাব লাগিব মানে বেয়া লাগিছে একো নাই ৱে অফ লাইফ ক'ৰবাত আগবাঢ়িবলৈ ক'ৰবাৰ পৰা এৰা খাবই লাগিব খাবই লাগিব সেইটো কাৰণে ভালো লাগিছে গ্ৰেজুৱেট হ'ম ফাইনেলি কি ক'বা মই একো নকওঁ আমাৰ ডিপাৰ্টমেণ্টো দেখিছেই মই কলেজ উইকত দেখাইছোঁ ভালকৈ আকৌ এবাৰ দেখাই দিব লাগিব শেষবাৰৰ বাবে ইমান পলাই ফুৰিছে যে কেলে ইমান পলাইছে দুজনীয়ে ইমান পলাইছে এইটো ৰুম নম্বৰ 30 য'ত আমি আৰম্ভণিতে মানে ক্লাছবোৰ ইয়াতে কৰিছিলোঁ আৰু আহিয়েই আমাৰ ক্লাছ ৰুম আছিলে ৰুম নম্বৰ 30 এই জুনিয়ৰ্ছবোৰ আছে মেম অহাৰ আগৰ মুহূৰ্তখিনি ইয়াত আমি এনেকে লুকাই লুকাইছো ওলাই যাব এইটো মানে চলিয়ে থাকে
নেক্সট ইয়াৰ বিয়া আমাক মাতিব পুৰা নাছিল বিয়াত বিয়াৰ কাৰণে কান্দিছে নেকি অভিষেক আমাৰ মানে মোৰ আজি দুটা ফোনত শ্বুট হৈ আছে একদম ব্লগৰ এটা আইফোনত আৰু এটা মোৰ নৰ্মেল এইটো মানে গেলা পচা ফোনটো কিন্তু আমি এতিয়া ডিপাৰ্টমেণ্ট ফটো উঠিম সকলোৱে কোৱা তোমালোকৰ কান্দিছা নেকি আমাৰ সকলোবোৰ আহি আছে ডিপাৰ্টমেণ্টৰ আমি চবেই এতিয়া ফটোশ্বুট কৰিম আজি প্ৰথমবাৰৰ বাবে মেমহঁত আহিব আমাৰ লগত হেৰিটেজত হেৰিটেজ কৰ্ণাৰ আমাৰ বিবৰৰ ইয়াতে ফটো উঠিব এয়া ফটো ছেশ্যন আমাৰ হৈ গ'ল মেমহঁতৰ লগত এতিয়া অকণ ফুৰ্তি ফাৰ্তা চলিছে এনেই